অব্যাহত আছে আৰক্ষী ধাৰাবাহিক অভিযান। 12 জেহাদী গ্ৰেপ্তাৰৰ পিছতে পুনৰ তৎপৰ হৈছে অসম আৰক্ষী। আজি মৰিগাঁৱলৈ পৰিস্থিতিৰ বুজ লবলৈ যাব আৰক্ষী বিশেষ সঞ্চালক প্ৰধান জি পি সিং। গ্ৰেপ্তাৰ হোৱা দুই জেহাদীক জেৰা কৰিব জি পি সিঙে। অসম আৰক্ষীৰ লগতে এন আই এ দলেও চলাইছে জেহাদীক জেৰা। বঙাইগাঁও, বৰপেটা, মৰিগাঁৱৰ লগতে হাতীগাঁৱতো 12 জেহাদীক গ্ৰেপ্তাৰ কৰিছিল। ইয়াৰ পিছতে জেহাদীৰ বিৰুদ্ধে তৎপৰ হৈ পৰিছে অসম আৰক্ষী। অসমৰ বিভিন্ন ঠাইত বাহৰ পাতি চলাই আছিল জেহাদীৰ কাৰ্যকলাপ। বিশেষকৈ মৰিগাঁৱত মাদ্ৰাছাৰ পৰাই চলি আছিল জেহাদীৰ কাৰ্যকলাপ। এতিয়া এনেধৰণে অনুসন্ধানৰ অন্তত যিহেতু বহুখিনি তথ্য আহিছে, বহুখিনি অনুসন্ধানৰ অন্তত বহুখিনি খবৰ পোৱা গৈছে, গতিকে ক'ত কেনেধৰণে এই নেটৱৰ্ক চলি আছে, নেক্সাছ চলি আছে, সেয়াও ইতিমধ্যে খবৰ লাভ কৰিছে আৰক্ষী। আৰক্ষীয়ে অভিযান চলাই আছে। এই মুহূৰ্তত আমি কৈছোঁ যে জেহাদীৰ বিৰুদ্ধে আৰক্ষীৰ যি ধাৰাবাহিক অভিযান, এই অভিযানত 12 জেহাদী ইতিমধ্যে আৰক্ষীয়ে আটক কৰিছে। বৰ্তমান সোধা পোছা অব্যাহত ৰাখিছে। এন আই এও জেৰা চলাই আছে। মৰিগাঁৱত মাদ্ৰাছাৰ পৰাই জেহাদীৰ কাৰ্যকলাপ হয় বুলি আৰক্ষীৰ সূত্ৰত প্ৰকাশ।